चाह घर थाहा चाहघर भांगा पर भाँग बेस पाला कुरा महिलि कुरा र म पैसा पतर म सुविधा साङ्गढा नातु कि घर तोलिपारि पिपिल सब घर भँगा देखि बाप घरको गे त्यो सरकार किन सहायता म पार्नु नै किन आजेकी गतेबे आप्री बापुर घरको चाहिँ अब कुरो कहिले कि फेरे नै से जर तोलाइसन्त

पल्ट्रि पकेकरी घर रहेछ केही कथा बुझु केही बुझुना दस थर सबै इनक्वारि आसलाबु कागज पतर नेले केही आम कथा केही बुझुमा आज आउँछ मेरो आउने वास्त हरिजन साई ति मो न आउँ मैगत चाह घर तीन चार वखेर थात्यार फणी ठाउँ सब जाइन्छ कलेक्टर अफिस कि गलु তাপেৰে বিড অপাহ গলো তহচলদাৰু গলো সমস্তে ক'লে লেখা খণ্ড খণ্ড দিলে তাৰ উত্তৰ কিছু দেউ ভগৱীকে আম পাই কি বুজিছে যদি এতিয়া বাধিব আপোনাৰ মানে হৰিজুন কথা বুজা যাবিচিত অভিযোগ দেখুচোন বা আপোনাৰ অভিযোগ ক'ত আপোনাৰ ঘৰৰ চিত্ৰ কেমি টকা ক'ত পাইছোঁ নে সহায়ত সব ঘৰ মানুহ নিৰ্মাণ কলে পকা ঘৰৰ মিলে না মিলিব নাই কি আপোনাৰ শুনো মোৰ চা ঘৰ দিব খৰা চাঘ ঘৰ ভাঙি যায় মই ফোন ঠাৰ কি নে ব্লগৰে কাগজ দাখল কৰি ভিডিঅ' পাখে কাগজ দাখল কলি মানে কেতিয়া কাগজ দাখল কৰি যি কিছু মতে মিলানি যি তুমি আপোন মানে সমষ্টি কি সাহায্য হ' আম গৰীব লোকে সাহায্য হ'ন ন মই পাল পকাইকি ৰ মতো কেউ দিন সাহায্য হব সেইদিন ঘরে তোলিগাশি আছে সঙ্গীন অভিযোগ রয়েছে দীর্ঘ এগারো দিন ঊর্ধ্ব সময় হব ব্রহ্মগিরি ব্লক সামনে এই ফনি সহায়তা বা আবাস যোজনা পাই এগারো দিন হব রহ রাত্র গণধারণ কিন্তু সবু জাঁচি জেলা প্রশাসন কিন্তু নিদাবিষ্ঠু সবুজ রাজ্য সরকার সব নিদাবিষ্ঠ চালছে তাঁর যে গণধারণ বসি জন ব্যক্তি মধ্যে আমার সত্য উপস্থিত হয়েছেন যে তাতৃত্ব নেতেন তাঁর সহ সিধা সহ আলোচনা করিবা তাঁর দাবি কোন কম রয়েছে বাস্তবায় কইবা গলে ফনি বাত্যা এই তাণ্ডৱ ৰখিছে যে আজি বি কচা ঘৰে বা পকা পকা ঘৰে স্বপ্ন পালিছে ৰাজ্য চৰকাৰ দেখাই স্বপ্ন এবাৰ স্বপ্ন হি ৰ যায় আজি আপোনালোকৰ অভিযোগ সব কোন ৰ এব দেখি পাৰত চিত্ৰ আপোনাৰ ধাৰণাৰে বস্তু চৰকাৰ এতিয়া নিদা বিষ্টু ক लोक मते घर जोइदेवा डिडुवा पिडिन्छ कहीँक एक्ति काहीँक लोक पक्का घर रहेछ कच्चा घर चाहिँ ए दीर्घ देढ वर्ष उर्ध्ध्वला नि फनी क्षतिग्रस्त संग्राम समिति फनीले घर भाङी हजार हजार संख्य क्षतिग्रस्त समग्र पुरी जा ब्रह्मगिरी ब्लक टासिछ अनि बारम्बार दाबी गर्छु शीघ्र तुरन्त यहाँ दे दिदि সাহায্য কৰে ঘৰ ভংগা তুৰন্ত পকা ঘৰ বিজু পকাৰ যোজনা যোগাই দাবা এপৰ্যন্ত আমি প্ৰাথমিক যি মানে পাই যোগ্যি লিষ্ট মতে নহয় যাফল কি হাজাৰ হাজাৰ সংখ্যা লোক মানে এপৰ্যন্ত বিনা গোটেই ৰাজ্য চৰকাৰ স্বপ্ন থাকিল ৰাজ্য চৰকাৰ স্লোগান ওলাইছিল যাওঁ মুন্ পকা ঘৰ তাক নাই বনিয়া বা দৰ তনি দুই লক্ষ্দ ঘৰ ভাঙিলা পৰিছিল পকা ঘৰ কুৰে গ'ল কাষকি কচা ঘৰ ভাঙিলা ৰাজ্য চৰকাৰ কেন্দ্ৰ এই যোজনা খালী অনেক ঘোষণা কৰিছিল কিন্তু কোনো কাৰ্য ନାହିଁ ଫନିରେ ଯେଉଁ ଘର ଭାଙ୍ଗିଛି ଏପରି ଜଣଙ୍କର ବି ପକ୍କାହାର କି ଇନ୍ଦିରା ଆବାସ ଘର ହେଲାନାହିଁ ତେଣୁ ସରକାର ଯୋଜନା ଖାଲି ମିଛ ପ୍ରଭସନରେ ପରିଣତ ହୋଇଛି ଗରିବ ଲୋକ ଏପର୍ଯ୍ୟନ୍ତ ବି ପଲିଥିନୀ ଘରେ ଶୀତ କାକର ଥଣ୍ଡାରେ ପଡ଼ିରହିଛନ୍ତି ସେ ଦୁଃଖ ଦୁଃଖ ନିଜେ ସରକାର ଯେଉଁ ପ୍ରଶାସନ ସ୍ତରରେ ସେଠି ସେ ରହନ୍ତେ ଅନୁଭବ କରନ୍ତେ ଗରିବ ଲୋକ କେତେ ଅବସ୍ଥାରେ ଅଛନ୍ତି